Vamos a ver, tío. মৰাণত চিলনী চোৰ গ্ৰেপ্তাৰ। ধৃত চোৰটো হৈছে সোণাৰী চুকাফা নগৰ হাবিগাঁৱৰ নিবাসী 23 বছৰীয়া প্ৰাঞ্জল দাস। মঙলবাৰে সন্ধিয়া ফোনত কথা পাতি খোজকাঢ়ি গৈ থকা অৱস্থাত এজনী যুৱতীৰ পৰা হঠাৎ মোবাইল ফোনটো কাঢ়ি লৈ গৈছিল চোৰটোৱে। ইয়াৰ পিছতে ভুক্তভোগী ৰিমঝিম ফুকন নামৰ যুৱতীগৰাকীয়ে মৰাণ আৰক্ষী থানাত এজাহাৰ দাখিল কৰে। ইফালে মোবাইলটো ঘূৰাই দিয়াৰ বাবদ 30,000 টকা ফোনযোগে বিচাৰিছিল চোৰটোৱে। অৱশেষত সোণাৰী আৰক্ষীৰ জালত পৰে ধৃত চোৰ প্ৰাঞ্জল দাস। সোণাৰী আৰক্ষীয়ে চোৰটো আটক কৰি মৰাণ আৰক্ষী থানাত চমজাই দিয়াৰ পিছত মৰাণ আৰক্ষীয়ে কেছ নং 55/24 আৰু 392 ধাৰাৰ অধীনত প্ৰাঞ্জল দাসক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে। উল্লেখ্য যে যুৱতীগৰাকী এজন চিকিৎসকৰ ব্যক্তিগত চেম্বাৰত নাৰ্ছ হিচাপে কৰ্মৰত আছিল। 21 তাৰিখে গধূলি সময়ত তাই কিবা এটা ফুৰিব যাওঁতে বা ঘূৰি আহোঁতে তাই নিজৰ ৰুমলৈ গৈ থাকোঁতে ছোৱালীজনীৰ নাম ৰিমঝিম ফুকন আছিল। তাই ঘূৰি আহোঁতে গধূলি 5:30 বজাত তাৰ হাতৰ পৰা কোনোবা এজনে দুৰ্বৃত্ত ল'ৰা এজনে মোবাইল কাঢ়ি নিলে। তো সেইদিনা তেওঁ তাতে আমাৰ এই মৰাণাৰ থানাত FIR এটা দাখিল কৰিলে। জনামতে যোৱাকালি সেই ল'ৰাটোক ধৰা হৈ গ'ল। তাৰপিছত উচিত তদন্ত কৰি তাক সম্ভৱ আগৰ যিখিনি কাৰ্যবাহী কৰিব লাগে সেইকাৰণে প্ৰেৰণ কৰা হৈছে। মোবাইলটো পোৱা গৈছে বুলি মই জানো।